মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ বাবে লৈ আহিছোঁ এখনি বুৰঞ্জীমূলক ৰচনা। ৰচনাৰ বিষয়বস্তু হৈছে লাচিত বৰফুকন। তোমালোক যিসকল মোৰ এই চেনেলটো নতুন, ভৱিষ্যতে এই চেনেলটোৰ পৰা আৰু অধিক এনেধৰণৰ ৰচনা বা শৈক্ষিক দিশত সহায় হ'ব পৰা বিষয়বস্তুসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ মই অনুৰোধ কৰিলোঁ। এতিয়া আহোঁ ৰচনাৰ বিষয়বস্তুলৈ। লাচিত বৰফুকন পৰিচয়। লাচিত বৰফুকন আছিল অসমৰ আহোম ৰাজত্বকালৰ এজন জাতীয় বীৰ। তেওঁ 1622 খ্ৰীষ্টাব্দৰ 24 নৱেম্বৰ তাৰিখে শিৱসাগৰ জিলাৰ হাঁহচৰা নামৰ ঠাইত জন্মগ্ৰহণ কৰিছিল। লাচিত বৰফুকন লুকুৰাখন ফৈদৰ আহোম ৰাজতন্ত্ৰৰ ৰাজবিষয়া মোমাই তামুলী বৰবৰুৱাৰ কনিষ্ঠ পুত্ৰ আছিল। তেখেতৰ আচল নাম আছিল শুকতি। বৰ্তমান হাঁহচৰা অঞ্চলত শুকতি নামেৰে এটি আলিও আছে। এই আলিটো বৰবৰুৱাই নিজৰ গৃহৰ পৰা গড়গাঁৱৰ ৰাজধানীলৈকে বন্ধাইছিল। লাচিতৰ মাতৃ নাম আছিল নাগেশ্বৰী আইদেউ। শিক্ষা আৰু কৰ্মজীৱন। লাচিত বৰফুকন ৰাজবিষয়াৰ পুত্ৰ হোৱাৰ বাবে সৰুৰে পৰাই ৰাজকাৰেঙৰ বৰচৰালৈ যাবলৈ সুবিধা পাইছিল। তেওঁ সৰুৰে পৰাই তীক্ষ্ণ বুদ্ধিসম্পন্ন আৰু দেখিবলৈ অতি মৰমীয়াল হোৱাৰ বাবে ৰাজতন্ত্ৰৰ সকলোৱে বৰ মৰম কৰিছিল। আনকি লাচিতৰ গাত বিশেষ গুণ থকা দেখি আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই লাচিতক ঘৰতে ৰাজনীতি, অৰ্থনীতি, কূটনীতি, আনকি সামৰিক শিক্ষা দিয়াৰ বাবে মোমাই তামুলী বৰবৰুৱাক নিৰ্দেশ দিছিল। লাচিতে সৰুৰে পৰাই বৰচৰাৰ নীতি নিয়মসমূহৰ বিষয়ে জ্ঞান লাভ কৰিছিল। লাচিতে প্ৰথমে ৰাজমতী ডাঙৰীয়াৰ সাঁচতি ধৰা তামুলী পদ লাভ কৰিছিল। এই পদৰ কাম আছিল ডাঙৰীয়াসকলক সময়ে সময়ে তামোল পাণৰ যোগান দিয়া। এই কাম তেওঁ নিষ্ঠাৰে পালন কৰাৰ পিছত তেওঁ ঘোঁৰা বৰুৱাৰ পদত নিযুক্তি দিয়া হৈছিল। ঘোঁৰা বৰুৱাৰ কাম আছিল ৰাজহালৰ ঘোঁৰাবোৰক প্ৰশিক্ষণ দিয়া। লাচিতে দুদান্ত ঘোঁৰাকো সহজে বশ কৰিব পাৰিছিল। লাচিতে শিকোৱা ঘোঁৰাবোৰ উঠিলে স্বৰ্গদেৱে দোলাত উঠা যেন অনুভৱ কৰিছিল। ইয়াৰ পিছতেই তেওঁ গড়গাঁৱৰ ৰাজধানীৰ কাষতে থকা শিমলুগুৰি খেলৰ প্ৰধান বিষয়া শিমলুগুৰীয়া ফুকনৰ বিষয়বাব লাভ কৰিছিল। তাৰপিছত তেওঁ ক্ৰমে দোলা কাষৰীয়া বৰুৱা, গড়গঞা ডেকা ফুকনৰ বিষয়বাব লাভ কৰিছিল। গড়গঞা ডেকা ফুকনে বৰবৰুৱাসকলক বিচাৰ কাৰ্যত সহায় কৰিছিল। 21 ডেকা ফুকনৰ অধীনত 4000 পাইক আছিল আৰু তেওঁ নিজৰ গৃহকাৰ্যৰ বাবে 30 জনকৈ পাইক লাভ কৰিছিল। স্বৰ্গদেউ জয়ধৰ সিংহৰ ৰাজত্বকালত মিৰ্জুমলাই অসম আক্ৰমণ কৰোঁতে দিখৌমুখত মোগলৰ সৈতে যুঁজ দি লাচিতে সাহসিকতাৰ পৰিচয় দিছিল। পৰৱৰ্তী সময়ত ঘিলাজাৰী ঘাটত আহোম আৰু মিৰ্জুমলাৰ মাজত হোৱা চুক্তিৰ পিছতেই স্বৰ্গদেউ জয়ধৰ সিংহৰ মৃত্যু হয়। ইয়াৰ পিছতে স্বৰ্গদেউ চক্ৰধৰ সিংহ সিংহাসনত উঠি হেৰুৱা ৰাজ্য ঘূৰাই আনিবৰ বাবে যুদ্ধৰ আয়োজন কৰে। এই যুদ্ধৰ বাবে 1667 খ্ৰীষ্টাব্দত লাচিতক বৰফুকন উপাধি প্ৰদান কৰি 160,000 অসমীয়া সৈন্য আৰু অন্য 20,000 দাঁতি কাষৰীয়া সৈন্য লগত দি মোগলৰ বিৰুদ্ধে যুঁজ দিবৰ বাবে গুৱাহাটীলৈ পঠায়। গুৱাহাটীৰ উত্তৰ পাৰে বাঁহবাৰীত থকা মোগলৰ সৈন্যক আক্ৰমণ কৰি অসমীয়া সৈন্যই প্ৰথমে যুদ্ধৰ সূত্ৰপাত ঘটায়। কাজলীগড়, সোণাপুৰ, পানীখাইটি আদি দুৰ্গসমূহ অসমীয়া সৈন্যই আক্ৰমণ কৰে। ইয়াৰ পিছতেই ইটাখুলিৰ দুৰ্গ ল'বৰ বাবে আহোম সৈন্যই নানা কৌশল অৱলম্বন কৰে। ইটাখুলিৰ শুক্লেশ্বৰ ঘাটত থকা মোগল সৈন্যই পুৱতি নিশা নামাজ পঢ়াৰ সময়ত মোগলৰ কামানসমূহ আহোম সৈন্যই মনে মনে পানী ভৰাই থয়। পিছদিনা যুদ্ধত মোগলৰ এটাও কামান নুফুটিল। এই সুযোগতে অসমীয়া সৈন্যই মোগলৰ ওপৰত তীব্ৰ আক্ৰমণ কৰি ইটাখুলিৰ ৰণত জয়ী হয়। ইয়াৰ পিছতেই মোগলে পৰাজয় পুতক তুলিবৰ বাবে সম্ৰাট ঔৰংজেবে অম্বৰৰ ৰাজপুত ৰজা ৰামসিংহক মুখ্য সেনাপতি আৰু গুৱাহাটীৰ প্ৰাক্তন থানাদাৰ ৰচিত খাক সহকাৰী সেনাপতি পাতি হাজাৰ হাজাৰ সৈন্যবাহিনী আৰু যুদ্ধ সামগ্ৰী লগত দি গুৱাহাটী দখলৰ অৰ্থে প্ৰেৰণ কৰে। লাচিতে চোৱাংচোৱামুখে এই কথা জানিব পাৰি গুৱাহাটীৰ চাৰিওফালে অভেদ্য গড় নিৰ্মাণ কৰে। ভৈয়ামৰ মাটিৰ গড়ত 6 হাত অন্তৰে অন্তৰে আৰু পাহাৰত 9 হাতৰ অন্তৰে অন্তৰে 21 জনকৈ সৈনিক ৰখাৰ ব্যৱস্থা কৰে। ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে শুক্লেশ্বৰ ঘাটত লাচিত বৰফুকনৰ চাউনী আৰু উত্তৰ পাৰে লুঠিয়া পৰ্বতত ৰাজমন্ত্ৰী আটন বৰগোহাঁই ডাঙৰীয়াৰ চাউনী পাতে। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে আগিয়াথুৰীৰ পৰা গুৱাহাটীলৈ ৰাতিটোৰ ভিতৰতে
এটা গড় নিৰ্মাণৰ দায়িত্ব লাচিত বৰফুকনে নিজৰ মোমায়েকৰ হাতত অৰ্পণ কৰে। কিন্তু মোমায়েকে যথাসময়ে গড়টোৰ কাম শেষ কৰিব নোৱাৰাৰ বাবে লাচিতে দেশতকৈ মোমায়ে ডাঙৰ নহয় বুলি মোমায়েকক শিৰচ্ছেদ কৰে। তাকে দেখি অন্য সৈন্যবোৰে অতি ক্ষিপ্ৰতাৰে ৰাতিটোৰ ভিতৰতে গড়টোৰ কাম শেষ কৰে। ইয়াৰ দ্বাৰা লাচিতৰ দেশপ্ৰেম আৰু তেওঁ কৰ্তব্যপৰায়ণতাৰ কথাকে বুজিব পাৰি। বৰ্তমান এই গড়টোৰ মোমায়েকতা গড় নামেৰে জনা যায়। 1669 খ্ৰীষ্টাব্দৰ পৰা নিজৰ সুবিধা অনুযায়ী কূটনীতিৰ জৰিয়তে দুয়োপক্ষৰ মাজত খণ্ডযুদ্ধ চলি থাকে। মোগলৰ সেনাপতি ৰামসিংহই স্বগুৰু চক্ৰধৰ সিংহক মুকলিকৈ ব্যক্তিগত যুদ্ধৰ বাবে প্ৰস্তাৱ দিছিল। এই প্ৰস্তাৱত আহোম স্বগুৰু ক্ৰোধান্বিত হৈ ততালিকে মোগলৰ ওপৰত আক্ৰমণ কৰিবৰ বাবে লাচিত বৰফুকনক নিৰ্দেশ দিয়ে। সেই সময়ত মোগলসকলে আৰাৱৈ পৰ্বতৰ দাঁতিত কোঠ মাৰি আছিল। লাচিত বৰফুকনে অনিচ্ছা স্বত্বেও স্বগুৰু আদেশ পালন কৰি আৰাৱৈ পথাৰত মোগলৰ বিৰুদ্ধে যুদ্ধত অৱতীৰ্ণ হ'ব লগা হয়। কিন্তু এই যুদ্ধৰ কৌশলগত নোহোৱাৰ বাবে কেৱল মাত্ৰ স্বগুৰু আদেশ মানি কৰিব লগা হোৱাৰ বাবে 10,000 আহোম সৈন্যক হেৰুৱাব লগা হ'ল। ইয়াতেই লাচিতে নিজৰ সৈন্যক হেৰুৱাই অতি মৰ্মান্তিক হৈ আটন বুঢ়াগোহাঁইৰ ওচৰত দুখ প্ৰকাশ কৰি নিৰাশ হৈ পৰে। কিন্তু বুঢ়াগোহাঁই ডাঙৰীয়াই লাচিতক সান্ত্বনা দি দৃঢ়তাৰে পুনৰ যুদ্ধৰ বাবে সাজু হ'বলৈ আহ্বান জনায়। আলাবৈ যুদ্ধৰ পিছতেই ৰামসিংহই গুৱাহাটীক আহোম আৰু মোগলৰ সীমাকেই ধাৰ্য কৰিবলৈ আহোম ৰজালৈ প্ৰস্তাৱ দিয়ে। কিন্তু আটন বুঢ়াগোহাঁই ডাঙৰীয়াই এই প্ৰস্তাৱত মান্তি নহ'ল। ফলত দুয়োপক্ষৰ মাজত পুনৰ যুদ্ধ আৰম্ভ হ'ল। মোগলৰ সৈন্যসকলে অসমীয়া সৈন্যক স্থলযুদ্ধত বলে নোৱাৰি নৌযুদ্ধৰ বাবে ব্ৰহ্মপুত্ৰ দি আগবাঢ়ি আহিল। দুয়োপক্ষৰ মাজত 1671 খ্ৰীষ্টাব্দত তয়ামায়ৰণ হয়। শ শ নাও থোক খাই ব্ৰহ্মপুত্ৰ নদী ইপাৰ সিপাৰ হ'ব পৰা হ'ল। সেই সময়ত লাচিত বৰফুকন টান নৈয়াত পৰি আছিল, যাৰ বাবে অসমীয়া সৈন্যসকলৰ মনোবল কমি আহিছিল। ইফালে মোগল সৈন্যসকল তীব্ৰ গতিত আগুৱাই অহা দেখি কিছুমান অসমীয়া সৈন্যই নাৱৰ মূৰ ঘূৰাই যুদ্ধক্ষেত্ৰৰ পৰা পলাবলৈ চেষ্টা কৰে। আন্ধাৰু বালিত বাহৰ পাতি থকা লাচিতে এইবোৰ দেখি ছাতি ফুটি কৰিব ধৰিলে। পৰিস্থিতি বিষম যেন দেখি এনে এক সন্ধিক্ষণত লাচিতে নৰিয়াগাৰি মোগলৰ বিৰুদ্ধে নাৱত জঁপিয়াই পৰিল। লাচিতৰ নাৱৰীয়াই উভতাই নাও মেলা দেখি মই বাঘৰ পোৱালি নহয় নেকি বুলি কৈ নাৱৰীয়াটোক দুচেউকৈ কাটি পানীত পেলাই দিয়ে। লাচিতৰ এনে কাণ্ড দেখি অসমীয়া সৈন্যবোৰে মনোবল ঘূৰাই পাই দুগুণ উৎসাহেৰে শত্ৰুপক্ষৰ ওপৰত জঁপিয়াই পৰিল। ব্ৰহ্মপুত্ৰৰ দুয়োপাৰ মোগল সৈন্যৰ ওপৰত কাঁহ আৰু বৰটোপৰ গুলি বৰ্ষিবলৈ ধৰিলে। হেজাৰ হেজাৰ মোগল সৈন্য মৃত্যু হ'ল। বহু সৈন্য পানীত ডুব গ'ল। ব্ৰহ্মপুত্ৰৰ পানী শত্ৰুৰ তেজেৰে ৰাঙলি হ'ল। মোগল সৈন্য বেয়াকৈ পৰাস্ত হ'ল। 1671 খ্ৰীষ্টাব্দত লাচিত বৰফুকনৰ নেতৃত্বত হোৱা এইখনে আছিল বুৰঞ্জী বিখ্যাত শৰাইঘাটৰ যুদ্ধ। আহোম সৈন্যই মোগলসকলক খেদি নি মানাহ পোৱালেগৈ। মোগলসকলে গুৱাহাটীত উৰুৱাবলৈ নাই বিজয় ধ্বজা সামৰি লৈ যাব লগা হ'ল। দিল্লীৰ সম্ৰাট ঔৰংজেবৰ গুৱাহাটী দখলৰ ৰঙীন সপোন সপোন হৈ ৰ'ল। মোগল সৈন্যসকল নিজ স্থানলৈ পলাই যাওঁতে অসমীয়া সৈন্যই আক্ৰমণ কৰিবলৈ লৈছিল যদিও মহাবীৰ লাচিত বৰফুকনে এনে কাৰ্যত বাধা দি কৈছিল, শত্ৰু হ'লেও পলৈয়া সৈন্যক আক্ৰমণ কৰাটো কাপুৰুষৰ চিন। এনেদৰে লাচিতে নিজৰ আদৰ্শক প্ৰতিপন্ন কৰিবলৈ সক্ষম হৈছিল। মহাবীৰ লাচিত বৰফুকনৰ দৰে অসমীয়া সৈন্যসকলৰ আছিল অসীম ধৈৰ্য, দৃঢ়তা, আত্মবিশ্বাস, সাহস আৰু গভীৰ দেশপ্ৰেম। এইখন যুদ্ধ আছিল মাতৃভূমিৰ ৰক্ষাৰ যুঁজ, যাৰ বাবে তেওঁলোকে নিজৰ স্বাৰ্থক নেওচি দেশৰ স্বাৰ্থৰ ওপৰত গুৰুত্ব দিছিল। সামৰণি। লাচিত বৰফুকন দূৰদৰ্শিতা, আত্মবিশ্বাস, নিয়মানুবৰ্তিতা আৰু এজন দক্ষ কূটনীতিবিদ হোৱাৰ বাবে শৰাইঘাট যুদ্ধত মোগলৰ দৰে এটা শক্তিশালী জাতিক পৰাস্ত কৰিব পাৰিছিল। তেখেতৰ নিখুঁত যুদ্ধ কৌশল আৰু দক্ষ পৰিচালনাৰ বাবে এইখন আজি অসমীয়াৰ অসম হিচাপে পৰিচিত হৈ আছে। এইজনা মহান জাতীয়বীৰ 1672 খ্ৰীষ্টাব্দৰ বহাগৰ 25 দিন যোৱাত শিৱসাগৰ অভিমুখে আহি থকা সময়ত টান নৈয়াত পৰি দেগাঁৱত মৃত্যু ঘটে। স্বগদেউ উদয়াদিত্য সিংহৰ উপস্থিতিত বৰ্তমান যোৰহাটৰ হোলঙাপাৰ মৌজাৰ নৰাশিলৈদাৰী গাঁৱত মৈদাম দিয়া হয়। এই বীৰজনা জন্ম তাৰিখ 24 নৱেম্বৰ দিনটোক সমগ্ৰ অসমে লাচিত দিৱস হিচাপে শ্ৰদ্ধাৰে পালন কৰে। ছাত্ৰ ছাত্ৰীসকল, এইখনেই আছিল লাচিত বৰফুকনৰ ওপৰত লিখা ৰচনা।
তোমালোকে যদি ৰচনাখন ভাল হৈছে বুলি ভাবা তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। আৰু ভৱিষ্যতে এই চেনেলটোৰ পৰা এনেধৰণৰ শৈক্ষিক দিশত সহায় হ'ব পৰা বিষয়বস্তুসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব লৈ মই পুনৰবাৰ অনুৰোধ কৰিলোঁ।